Hello viewers, welcome to my YouTube channel Kon Jolokiya. Aji loi ahisu eti sundor recipe. Recipe tur naam hoise prawn pickle. Misa masor asar. Ahokson sao misa masor asar keneke banay? Misa masor asar banaboloi amak lagibo horu horu koi nohoru kati loisu. Brown vinegar olop loisu. Bhut jolokiya loisu. Bagas olop loisu tat haludi aru nimokh ani loisu. Olopman horiyoh pisa loisu. Jaluk gura loisu. Ada olop horu horu koi kati loisu. Tel olop loisu mitha tel. Misa mas kini safa koi loisu. Jira powder loisu, nimokh loisu, jolokiya guri olop loisu. Misa masor asar banabor karone amak ekhini bostur proyojon hobo. এই মিছামাছখিনি এটা সসপেনত ঢালি লৈছো সাফা কৰি লৈছিলোঁ মিছামাছখিনি এতিয়া ইয়াত অলপ নিমখ ঢালি লৈছো মাছখিনি ভালকে চামুচ এখনেৰে মাছখিনি এখিনি হানি লৈছো ইলুটি ইলুটি কৰি দিছো যাতে মাছখিনি নিমখখিনি লাগি যায় এতিয়া এই ব্রাউন ভিনেগার খিনি ইয়াত ঢালি দিম এখিনি ঢালি লৈ পেলে ভালকে এখিনি মিলাই দিছো আৰু গেছত বহাই দিছো গেছত বহাই এখিনি সিজিবলৈ দিছো মাছখিনি মাছখিনি সিজি গৈছে এতিয়া গেছটো অফ কৰি দিছো মাছখিনি আগদিনা ৰাতি ভিনেগাৰত ডিপ কৰি থৈ দিব লাগে বইল কৰাৰ পাছত তাৰ পিছত উলিয়াই লৈ এখিনি এতিয়া কাটি লৈছো হৰু কৈ এতিয়া এটা পাত্ৰ দেখিনি মাছখিনি ঢালি দিছো ইয়াত জলকীয়া গুড়ি অলপ দিছো জিৰা গুড়ি দিছো ধনিয়া গুড়ি দিছো জালুকৰ গুড়ি দিছো কাটি লোৱা আদাখিনি দিছো নহৰুখিনি দিছো ইয়াত কাটি লোৱা ভুত জলকীয়াখিনি সৰু সৰুকৈ কাটি লৈ এইখিনি ইয়াত দি দিছো বগা সৰিয়হখিনি আগদিনা ৰ'দত ভালকৈ শুকুৱাই লৈ ধুই শুকুৱাই লৈ পেলাই ভিনেগাৰত তিয়াই থৈছিলোঁ ভিনেগাৰত তিয়াই পেলাই এইখিনি ভালকৈ মিহিকৈ অলপ নিমখ দি পিচি লৈছোঁ এইখিনি এতিয়া ইয়াত দি দিছোঁ এয়া সানি লোৱা খৰিচাখিনি হালধি নিমখ দিয়া খৰিচাখিনি ইয়াত ঢালি দিছোঁ এতিয়া অলপ নিমখ ইয়াত দি দিছোঁ এতিয়া এখন চামুচেৰে এই গোটেইবোৰ ভালকৈ মিলাই লৈছোঁ চামুচখনেৰে ভালকৈ মিলাই ল'ব লাগে যাতে মছলাখিনি মাছখিনিৰ ভিতৰত সোমাই যায় তাৰপিছত এই থাকি যোৱা ভিনেগাৰখিনি ইয়াত দি দিছোঁ দি আকৌ এইখিনি মিলাই দিছোঁ এতিয়া মিঠাতেলখিনি ভালকৈ গৰম কৰি ঠাণ্ডা কৰি লৈ সেইখিনি ইয়াত মিলাই দিছোঁ
এটা সামুস খেনেরে গুটে খিনি বস্তু একেলগে মিলাই দিছো। এয়া আমার মিছা মাছৰ আচাৰ প্ৰায় ৰেডি হৈ গৈছে। এতিয়া এখিনি বটল এটাত ভৰাই দিছোঁ। এই বটলত ভৰাই তিনি চাৰি দিন ৰ'দত দিয়াৰ পিছত আচাৰখিনি খাবৰ উপযুক্ত হ'ব। এয়া আমাৰ মিছা মাছৰ আচাৰ ৰেডি হৈ গ'ল। মিছা মাছৰ আচাৰ ৰুটি আৰু ভাতৰ লগত খাবলৈ বৰ সোৱাদ লাগে। ভিউৱাৰ্চ, আপোনালোকে যদি মোৰ ৰেচিপিবোৰ চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে তলৰ বেল আইকনটো দবাই দিব। থেংক ইউ ফৰ ৱাচিং।